हाय फ्रेंड्स पुनः नतुन भिडिओ अपने स्वागत जानसो तो बंधुस आजी आपन बहुक प्राइवेट जबर भेकेंसी लिशो और आपलोल प्राइवेट जब कटर कारण एप्लाई करेहले आपलर इडुकेशनल क्वालिफिकेशन कि लगते ये जब समूह कारण आपको एप्लाई पार सकोबूर तथ्य आपलोलक भिडिओ जुगे मैं आपलोलक आज दीम गति के भिडिओ सम्पूर्ण चाहिए शेष लैक तो बंधुस जब समूह से आसाम प्राइवेट जब 2022 प्राइवेट जब इन आसाम प्राइवेट कम्पेनी जब 2022 ऑफिस प्राइवेट जब 2022 फ्री एप्लाई तो ये जब समूह कारण आपनलके फ्री के एप्लाई पारे यू आमार ऑफिशियल वेबसाइट assamjobcareer.in assamjobcareer.in लग इन जो वेबसाइट आसे वेबसाइटर लिंक तो मैं डेसक्रिप्शन दी थम आपलोके डेसक्रिप्शन क्लिक कर डायरेक्ट नतुन नतुन जबर खबर पाई थक ठीक है तो ये जब तो आज आपडेट सेप्टेम्बर 10, 2022 तो आज ये जब तो आपडेट आबकटा करोर इडुकेशनल क्वालिफिकेशन लगे 10 पास और 12 पास ठीक है मेट्रिक पास और हायर सेकेंडरी पास करे पोस्ट समूह कारण एप्लाई पड़े प्रति माहे आपलोक दरमहा दी 35,000 टकाको और कोनोबा तो जब आपलोर दरमहा तो बाढ़ ठीक है जब समूह भर ऑफिस पेकेजिंग रेस्टुरेन्ट होटेल मेनेजार तो ये समूह जब आज रिलीज कर ठीक है तो जब समूह भर एक नम्बरते आपलोर जब तो आर्जेंटलि रिक्वेड पोस्ट खाली आज इंडसइंड बैंक HDFC बैंक ICICI बैंक रिसेप्शनी शोरूम होटेल सुपरवाइजर एयरपोर्ट तो ये विभाग कटोर ये पोस्ट खाली फोन नम्बर तो तलते दी दी 700-2850-97 ये नम्बर आपलोलोके कल कर एक नम्बर जो आर्जेंटलि रिक्वेड आसे रिक्वेडमेंटर कारण एप्लाई पारे पोस्टर विषय गोटेखी आपलोलोके जानिब पारे ठीक है इयार तलते आपलोलोके दुई नम्बर पोस्ट आसे आर्जेंटलि रिक्वेड पोस्ट मेनेजार एकाउंटेंट सेल्स बॉय सेल्स गार्ल एकटा विभाग आपलोलोकर ये पोस्ट खाली हैछे मेनेजार एकाउंटेंट सेल्स बॉय और सेल्स गार्ल वर्क कार शोरूम लोकेशन बंगागांव अभयापुरी ये दुटा जगत आपनलोर ये पोस्ट मुक्ति करिसे ईमेल आई डी दी ईमेल आई डी आपनलोके कन्टेक्ट कर ये पोस्टर कारण एप्लाई पारे और तलते आपनलोक फोन नम्बर दी 9435340822 ये नम्बर आपलोलोके कल कर ये पोस्टर कारण एप्लाई पारे पोस्टर विषय गोटेखी जानव पारे ठीक है इयार तलते आपको तीन नम्बर पोस्ट आसे तीन नम्बर पोस्ट एक्सलेंट अपॉर्चुनिटी लोकेशन सॉरी इलिजिबल तो दिखे रिटायर्ड पार्सन एंड एल लेडीज जिन रिटायर्ड पार्सन आसे पोस्टर कारण एप्लाई पारे जिन लेडीज आसाली आसे ये पोस्टर कारण एप्लाई पारे एयरनिंग्स तो दिखे आपनलोर प्रति माहे आपनलोके किमान टका दरमहा पाब ये पोस्ट कर बाबद 45,000 टका आपलोके दरमहा पाब प्लास आपनलोर पीएफ प्रोविडेंट फंड जो इन्सुरेन्स आसे इन्सुरेन्स आपनलोके इयात पाब प्लस आपनलोर मेडिकल एक्सट्रा तो आपनलोर मेडिकल जिमानखिनि बेनिफिट आसे बेनिफिट्सखिनि आपनलोके इयात पाब ठीक आसे फोन नम्बर तो आपलोके दि दिसे 700-242-44456 ए नम्बर तो आपनलोके कल करि ए पोस्टर कारणे एप्लाई करिब पारिब लगते पोस्टर विषय गोटेखी जानव पारे ठीक है चार नम्बर पोस्ट आज आप लुकिंग फर इन हाउस मेनेजार पोस्ट आज आप मेनेजार विभाग ये पोस्ट खाली एज लिमिट दी 35-65 years तो 35 बस 65 बस आपलोर बयस सीमा तो दी है यह बयस सीमा भर जो आपलोर बयस तो तेहले आपलोलोक पोस्टर कारण एप्लाई पारे सेलारी तो दी 3.6 लाख प्लस पी एफ प्लस अनलिमिटेड फेमिली मेडिकल बेनिफिट्स ठीक है 3.6 लाख आपलोलोके दरमहा पाब ठीक है प्लस आपनलोर पी एफ प्रोविडेंट जो इन्सुरेन्स आसे प्रोविडेंट फंड इन्सुरेन्स तो पाब प्लस आपनलोर अनलिमिटेड फेमिली मेडिकल बेनिफिट्स तो आपनलोर गोटे फेमिलिये अनलिमिटेड मेडिकल जिमान समूह बेनिफिट आसे पाई थाकिब ठीक है लोकेशन दिसे गुवाहाटी ये पोस्ट गुवाहाटीत मुकलि हैछे तलते आपनलोक एटा फोन नम्बर दिसे ये पोस्टर कारणे एप्लाई करिबोले 9387-38-5877 तो ये नम्बर तो आपनलोके कल करिब कल करि ये पोस्टर कारणे एप्लाई करिब लगते मिस्टर आर डी मेधी आपलोलोके कथा पाति पोस्टर विषय गोटेखी जानि लब पारिब आरु एप्लाई करिबले पारिब ठीक है टाइम तो दिसे 10 AM to 5 PM
আগবেলা 10টা বজাৰ পৰা গধূলা আপোনালোক 5টা বজালৈকে নম্বৰটো উপলব্ধ থাকিব ঠিক আছে এই সময়খিনিৰ ভিতৰত আপোনালোকে কল কৰিব নিশ্চয় আপোনালোকৰ ৰিসপন্ড দিব ঠিক আছে ইয়াতে 5 নম্বৰ জবটো হৈছে গুৱাহাটীৰ ৰিকুৱেট এলিজিবিলিটি দিছে ৰিটায়ার্ড এণ্ড লেডিজ ৰিটায়ার্ড পার্সন আৰু ছোৱালীসকলে এই পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব চেলাৰী 45,000 প্লাছ PF প্লাছ মেডিকেল তলতে আপোনালোকৰ ফোন নম্বৰ দিছে 9864012461 মিষ্টাৰ বি মুৰল তো এওঁৰ লগত কথা পাতি এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব লগতে এই পোষ্টটোৰ বিষয়ে গোটেইখিনি জানিব পাৰিব ঠিক আছে ইয়াৰ লগতে 6 নম্বৰ পোষ্ট আছে 6 নম্বৰ পোষ্টটো হৈছে জবছ তো ইয়াৰ পোষ্টখিনি গোটেইখিনি ভাগ ভাগ কৰি দিছে কেইবাটাও ভাগত এই পোষ্টটো মুকলি কৰিছে ঠিক আছে 1 নম্বৰতে আছে এডমিন ফিমেল অনলি তো মহিলাসকলেহে এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব 1 নম্বৰ যোনটো এডমিন আছে ঠিক আছে দৰমহা দিব আপোনালোকক 16,000 টকাকৈ প্ৰতি মাহে আপোনালোকে 16,000 টকাকৈ দৰমহা পাব 2 নম্বৰত আছে অডিটৰ চেলাৰী আপোনালোকক দৰমহা দিব 20,000 টকাকৈ তো 2 নম্বৰ পোষ্টটো কৰাৰ বাবদ প্ৰতি মাহে আপোনালোকে দৰমহা পাব 20,000 টকা ঠিক আছে 3 নম্বৰত আছে প্ৰজেক্ট মেনেজাৰ কনষ্ট্ৰাকশ্যন তো কনষ্ট্ৰাকশ্যনৰ কাৰণে যোনটো প্ৰজেক্টৰ কাম কৰে সেই প্ৰজেক্ট মেনেজাৰৰ পোষ্টটো খালী হৈছে তাত আপোনালোকে কৰিব পাৰে চেলাৰী আপোনালোকক দিব 50,000 টকা প্ৰতি মাহে আপোনালোকে 50,000 টকাকৈ দৰমহা পাব ঠিক আছে 4 নম্বৰতে আপোনালোকে আছে ছিনিয়ৰ একাউণ্টেণ্ট ইয়াৰ কাৰণে আপোনালোকে প্ৰতি মাহে দৰমহা পাব 30,000 টকা ঠিক আছে 5 নম্বৰতে আছে ৰিচিপ্টনিষ্ট চেলাৰী দিব আপোনালোকক প্ৰতি মাহে 9,000 টকা 6 নম্বৰত আছে পাৰ্চেছ এক্সিকিউটিভ চেলাৰী দিব 23,000 টকা প্ৰতি মাহে এই পোষ্টটো কৰাৰ বাবে দৰমহা পাব 23,000 টকা ঠিক আছে 7 নম্বৰতে আছে চিভিল ইঞ্জিনিয়াৰ এই পোষ্টটো কৰাৰ বাবদ প্ৰতি মাহে দৰমহা পাব 20,000 টকা ঠিক আছে 8 নম্বৰত আছে একাউণ্টেণ্ট তো একাউণ্টেণ্টটোৰ একাউণ্টেণ্ট যোনটো বিভাগ সেই বিভাগটো কৰাৰ বাবদ প্ৰতি মাহে দৰমহা পাব 17,000 টকা 9 নম্বৰতে আছে এইচ আৰ মেল অনলি তো এই পোষ্টটো পুৰুষসকলেহে এপ্লাই কৰিব পাৰিব যোনটো এইচ আৰ বিভাগ তো এই বিভাগত পুৰুষসকলেহে এপ্লাই কৰিব পাৰিব তো এই পোষ্টটো কৰাৰ বাবদ আপোনালোকে প্ৰতি মাহে দৰমহা দিব 20,000 টকা ঠিক আছে 9 নম্বৰতে আছে আপোনালোকৰ 10 নম্বৰত আছে BOE ফিমেল অনলি তো BOE যোনটো পোষ্ট আছে সেই পোষ্টটো ফিমেল যোনসকল মহিলা আছে সেই মহিলাসকলেহে এপ্লাই কৰিব পাৰিব পুৰুষসকলে এপ্লাই কৰিব নোৱাৰিব এই পোষ্টটো কৰাৰ বাবে প্ৰতি মাহে দৰমহা দিব 13,000 টকা 11 নম্বৰতে আছে গোডাউন ইনচাৰ্জ তো গোডাউনৰ ইনচাৰ্জ 11 নম্বৰ থকা পোষ্টটো হৈছে গোডাউনৰ ইনচাৰ্জ ঠিক আছে চেলাৰী দিব আপোনালোকক প্ৰতি মাহে 25,000 টকা তো এই পোষ্টটো কৰাৰ বাবদ প্ৰতি মাহে আপোনালোকে দৰমহা পাব 25,000 টকা 12 নম্বৰতে আছে আপোনালোকৰ ছেলছ এক্সিকিউটিভ 12 নম্বৰ পোষ্টটো কৰাৰ বাবদ প্ৰতি মাহে দৰমহা দিব আপোনালোকক 20,000 টকা তো এই পোষ্টটো কৰাৰ বাবদ আপোনালোকে প্ৰতি মাহে দৰমহা পাব 20,000 টকা ঠিক আছে তো এই পোষ্টটো আপোনালোকক কেইবাটাও বিভাগত খালী আছে আপোনালোকে যোনটো বিভাগত কৰিব বিচাৰে কৰিব পাৰিব সেইমতে চাই তো ইয়াত কোৱালিফিকেশ্যন লোকেশ্যন একো দিয়া নাই ঠিক আছে তো আপোনালোকে এই তলত যোনটো ফোন নম্বৰ দিছে এই ফোন নম্বৰটোত আপোনালোকে কল কৰি ইয়াৰ লোকেশ্যন আৰু কোৱালিফিকেশ্যন কি লাগিব আপোনালোকে সুধি ল'ব পাৰিব কিন্তু ইয়াত একো উল্লেখ কৰা নাই কোৱালিফিকেশ্যন আৰু লোকেশ্যন কি কি আপোনালোকৰ লোকেশ্যন ক'ত ওলাইছে পোষ্টসমূহ লগতে কোৱালিফিকেশ্যন কি লাগিব সেই বিষয়ে একো উল্লেখ কৰা নাই পোষ্টকেইটা দিছে আৰু লগতে চেলাৰীটো দিছে ঠিক আছে তো ফোন নম্বৰটো চাই তলত দুটা 8011100371 আৰু 6900182822 এই দুটা নম্বৰত আপোনালোকে কল কৰি এই পোষ্টকেইটাৰ বিষয়ে সুধিব পাৰিব লগতে পোষ্টকেইটাৰ কাৰণে এপ্লাই কৰিব পাৰিব ঠিক আছে ইয়াৰ তলতে আপোনালোকৰ 7 নম্বৰ পোষ্ট আছে 7 নম্বৰ পোষ্টটো হৈছে ৰিকুৱেট পোষ্ট মেনেজাৰ এণ্ড একাউণ্টেণ্ট মেনেজাৰ এই দুটা বিভাগত এই পোষ্টটো মুকলি হৈছে ৰকটো দিছে লাক্সাৰী এডামছ কেয়াৰ ডি এডুকেশ্যন চেণ্টাৰ ঠিক আছে এই চেণ্টাৰটোত আপোনালোকে কাম কৰিব লাগিব ইমেইল দি দিছে আৰু ফোন নম্বৰ দুটা দিছে এই ইমেইলটোত আপোনালোকে কণ্টেক্ট কৰি এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু তলতে যোন দুটা ফোন নম্বৰ দিছে 8486540999 নেক্সটটো হৈছে 8099484869 এই দুটা নম্বৰত আপোনালোকে কল কৰি এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব লগতে এই পোষ্টটোৰ বিষয়ে গোটেইখিনি সুধিব পাৰিব ঠিক আছে 8 নম্বৰ পোষ্ট আছে মেনেজাৰ ৰিকুৱেট পোষ্ট খালী আছে মেনেজাৰ এই এটা বিভাগতে এই পোষ্টটো খালী কৰিছে ৱৰ্ক দিছে হোটেল এলিচিয়াম বোমডিলা তো এই হোটেলখনত আপোনালোকে কাম কৰিব লাগিব ঠিক আছে কোৱালিফিকেশ্যন লাগিব গ্ৰেজুৱেট ইন হোটেল মেনেজমেণ্ট
তো হোটেল মেনেজমেণ্টৰ ওপৰত আপোনালোকে গ্ৰেজুৱেট কৰিব লাগিব, তেতিয়াহে আপোনালোকে পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। চেলাৰিটো দিছে নিগেটিবল, চেলাৰি আপোনালোকক কিমান টকা দিব ইয়াত উল্লেখ কৰা নাই। যেতিয়া আপোনালোকে জবটো জইন কৰিব তেতিয়া আপোনালোকে তেওঁলোকৰ পৰা চেলাৰিটো কিমান দিব গম পাই যাব, তেওঁলোকে আপোনালোকক কৈ দিব, ঠিক আছে। লোকেশ্যনটো দিছে অৰুণাচল প্ৰদেশ, তো এই পোষ্টটো অৰুণাচল প্ৰদেশত মুকলি কৰিছে। এপ্লাই কৰিবলৈ আপোনালোকক ইমেইল আৰু ফোন নম্বৰ তলতে দি দিছে, ইমেইলটোত কণ্টেক্ট কৰি এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। আৰু তলত যোন দুটা ফোন নম্বৰ দিছে 9402071872 আৰু নেক্সটটো হৈছে 8447348300, এই দুটা নম্বৰত আপোনালোকে কল কৰি এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব, লগতে পোষ্টটোৰ বিষয়ে গোটেইখিনি জানি ল'ব পাৰিব, ঠিক আছে। ইয়াৰ পিছতে আপোনালোকৰ 9 নম্বৰ পোষ্ট আছে। 9 নম্বৰ পোষ্টটো হৈছে ৱান্টেড একাউণ্টেণ্ট চল বি কা ইণ্টাৰ, কোৱালিফিকেশ্যন লাগিব এম কম উইথ নলেজ অফ টেলি। তো এই পোষ্টটো কৰিবলৈ আপোনালোকৰ কোৱালিফিকেশ্যনটো এম কম লাগিব, লগতে নলেজ থাকিব লাগিব টেলিৰ ওপৰত। তো কম্পিউটাৰৰ যোনটো টেলি বিভাগ আছে সেই বিভাগটো আপোনাৰ ওপৰত আপোনালোকৰ নলেজ থাকিব লাগিব, ঠিক আছে। এক্সপিৰিয়েঞ্চ লাগিব, ইনকাম টেক্স, জি এছ টি, ই এছ আই নেচেচাৰী, তো এইকেইটা বিভাগত আপোনালোকৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব, ঠিক আছে, যদি 9 নম্বৰ পোষ্টটো আপোনালোকে কৰিম বুলি ভাবিছে। এপ্লাই কৰিবলৈ তলতে আপোনালোকে এটা হোৱাটছআপ নম্বৰ দিছে 9859506482, এই নম্বৰটোত আপোনালোকে কল নকৰিব, ছাইডতে লিখি দিছে নো কলছ, কল নকৰিব, ফোন নকৰিব, অনলি ফৰ হোৱাটছআপ কৰিব। হোৱাটছআপৰ যোগেৰে আপোনালোকৰ যোনখন বায়'ডাটা আছে সেই বায়'ডাটাখন চেণ্ড কৰি এই পোষ্টটোৰ কাৰণে আপুনি এপ্লাই কৰিব পাৰিব, ঠিক আছে। ইয়াৰ তলতে 10 নম্বৰ পোষ্টটো হৈছে ৰিকুৱাৰ্ড এণ্ড ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ জে, ৱৰ্কটো দিছে বীৰেণ ডেকা ইলেক্ট্ৰিকেল ফাইনেন্স। তো ইয়াত আপোনালোকে এই ইলেক্ট্ৰিকেলৰ ফাইনেন্সখনত আপোনালোকে কৰিব লাগিব বীৰেণ ডেকাৰ, ঠিক আছে, কাম কৰিব লাগিব। লোকেশ্যনটো দিছে সোণাপুৰ, তো সোণাপুৰত এই পোষ্টটো মুকলি হৈছে। যদি সোণাপুৰৰ পৰা কোনোবাই চাই আছে তো তেওঁলোকৰ কাৰণে অলপ সুবিধা হ'ব, তেওঁলোকে এই পোষ্টটো সহজতে এপ্লাই কৰিব পাৰিব। আৰু সোণাপুৰত লোকেশ্যনটো মানে যিহেতু সোণাপুৰৰ দিছে, সোণাপুৰত থকাসকলৰ কাৰণে অলপ সুবিধা হ'ব, ঠিক আছে। এপ্লাই কৰিবলৈ আপোনালোকৰ তলতে ফোন নম্বৰ দি দিছে 7577902620, এই নম্বৰটোত আপোনালোকে কল কৰি এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব, লগতে এই পোষ্টটোৰ বিষয়ে গোটেইখিনি জানি ল'ব পাৰিব, ঠিক আছে। তো বন্ধুসকল, এইকেইটাই আছিল আজিৰ আপোনালোকৰ কাৰণে প্ৰাইভেট জবৰ ভেকেঞ্চিৰি। তো ভেকেঞ্চিৰিসমূহ যদি আপোনালোকে কৰিব বিচাৰে প্ৰতিটো জবৰ তলতে আপোনালোকে চাওক কণ্টেক্ট নম্বৰ বা ইমেইল আইডি সকলোবোৰ দিয়া আছে, তাত কণ্টেক্ট কৰি আপোনালোকে এই পোষ্টসমূহৰ কাৰণে এপ্লাই কৰিব পাৰিব, ঠিক আছে। ভিডিঅ'টো ইমানেই আছিলে, ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে আপোনালোকৰ বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰি দিব। আৰু মোৰ চেনেলটো যদি আপোনালোকে প্ৰথমবাৰ ভিজিট কৰিছে, আজি প্ৰথমবাৰ ভিডিঅ' চাইছে, তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নেপাহৰিব। ছাবস্ক্ৰাইব বুটামটো ক্লিক কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। মই যেতিয়াই আপোনালোকৰ কাৰণে নতুন নতুন জবৰ আপডেটবিলাক আনি থাকোঁ, আপডেটৰ ন'টিফিকেশ্যনবোৰ যাতে আপোনালোকে আগতীয়াকৈ পাই থাকে, তাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। আজিৰ কাৰণে ইমানেই আছিলে, ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ। জয় হিন্দ।